স্কটলেণ্ডৰ খেলুৱৈয়ে বাৰ্মিংহাম কমনৱেলথ গেমছত ৰচিলে ইতিহাস। 72 বছৰ বয়সত স্বৰ্ণ অৰ্জন ৰ'জমেৰী লেণ্টনৰ। ইংলেণ্ডৰ বাৰ্মিংহামত সগৌৰৱেৰে অব্যাহত আছে কমনৱেলথ গেমছ। ভাৰতে 20টা পদক অৰ্জনেৰে পদকৰ তালিকাত সপ্তম স্থানত থকাৰ বিপৰীতে মুঠ 34টা পদক দখলেৰে পঞ্চম স্থানত থকা স্কটলেণ্ডে অৰ্জন কৰিছে 7টা স্বৰ্ণ। বৃহস্পতিবাৰে স্কটলেণ্ডে 4 ঘণ্টাতকৈ কম সময়ত লাভ কৰিছে 4টা স্বৰ্ণ। ইয়াৰে স্বৰ্ণজয়ী খেলুৱৈ এগৰাকী পেঞ্চনাৰ, নাম ৰ'জমেৰী লেণ্টন। তেওঁ আটাইতকৈ বৰ্ষীয়ান স্বৰ্ণ বিজয়ী হিচাপে পৰিগণিত হৈছে। 72 বছৰীয়া ৰ'জমেৰী লেণ্টনে লণ্ডনৰ পেৰা ৱিমেন পেয়াৰ্ছ ইভেণ্টত স্বৰ্ণজয়েৰে স্কটলেণ্ডক এই সফলতা প্ৰদান কৰে। বহু ঘাট প্ৰতিঘাটৰ সংমিশ্ৰণেৰে ভৰা ৰ'জমেৰীৰ ক্ৰীড়া জীৱন, কাৰণ 2 দশকৰ পূৰ্বে দুৰ্ঘটনাত পতিত হৈ দীৰ্ঘদিন হুইলচেয়াৰত জীৱন অতিবাহিত কৰিছিল স্কটলেণ্ডৰ খেলুৱৈগৰাকীয়ে। পদক জয় কৰাৰ পাছতে আনন্দিত হৈ পৰিল এথলীটগৰাকী। তেওঁ কয় এনেদৰে, মই সপোনত ভাল খেলা দেখিছিলোঁ, সেয়া সত্যত পৰিণত হ'ল। জীৱনৰ অতি জটিল সময়, বহু প্ৰত্যাহ্বান অতিক্ৰম কৰাৰ পাছত জীৱনৰ বিয়লি বেলাত কমনৱেলথ গেমছত পদক অৰ্জন কৰি সেয়া তেওঁৰ বাবে অলিম্পিকত অংশ লোৱাৰ সমতুল্য বুলিও মন্তব্য কৰে ৰ'জমেৰীয়ে। উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে কমনৱেলথ গেমছত এই অভিলেখ কৰিছিল অষ্ট্ৰেলিয়াৰ খেলুৱৈ কেন হেনছনে। তেওঁ 2018 চনত 68 বছৰ বয়সত স্বৰ্ণজয়েৰে কমনৱেলথ গেমছত সকলোতকৈ বৰ্ষীয়ান স্বৰ্ণজয়ী এথলীট হিচাপে ইতিহাস ৰচিছিল। ৰ'জমেৰী লেণ্টন আজি বিশ্ব ক্ৰীড়াংগনত এক আদৰ্শ হিচাপে চিহ্নিত হৈছে। বয়স যে এটা মাথোন সংখ্যাহে, সেয়া পুনৰবাৰ প্ৰমাণ কৰিলে স্কটলেণ্ডৰ খেলুৱৈ ৰ'জমেৰী লেণ্টনে। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।